ভারত বন্দনা কৰি গৈছে, ভারত বন্দনা কৰি গৈছে। তেওঁলোকৰ সৃষ্টিৰ পাতত অসম নামটো লিখিছেন নাই, আই এম পাৰ্চনেলি নট এৱে। কামৰূপ নামটো লিখিছেন নাই, আই এম পাৰ্চনেলি নট এৱে। কিন্তু প্ৰতিগৰাকীয়ে, কেৱল শংকৰদেৱ নহয়, মাধৱদেৱ নহয়, প্ৰতিগৰাকীয়ে, প্ৰতিগৰাকীয়ে মোৰ হাতত একেবাৰে মুঞ্জলি কেতিয়াবা কোৱা হয়, মই প্ৰত্যেকজনে কোৱা কথা মোৰ হাতত তথ্য আছে। মই ইয়াত মাত্ৰ তিনিজনৰ কথা ক'ব বিচাৰিছোঁ। শংকৰদেৱেতো আনকি ভাৰতৰ ভূ প্ৰশংসা বুলি তেওঁৰ যিখন সংস্কৃত কাব্য ভক্তি ৰত্নাকৰ, ভক্তি ৰত্নাকৰত এটা অধ্যায় সন্নিৱিষ্ট কৰিছে, ভাৰতৰ ভূ প্ৰশংসা, ভাৰতৰ ভূ প্ৰশংসা। আমাৰ বহুতে কয় যে 1826 চনতে এনেও অসমৰ ভাৰতৰ সৈতে সম্বন্ধ স্থাপন হৈছে, এয়া ইতিহাসসকলৰ মনঃকল্পিত কথা। তেন 15 শতিকাত কেৱল এজন নহয়, দুজন নহয়, প্ৰতিগৰাকী বৈষ্ণৱ কবিয়ে